নমস্কাৰ ষ্টুডিঅ'ত মই তৃষ্ণাই স্বাগতম জনাইছোঁ। অসম আৰু অসমীয়া জাতিৰ গৌৰৱময় ঐতিহ্য বহন কৰি অহা প্ৰতিটো শিল্প যে এতিয়া সংকটৰ গৰাহত। এফালে লকডাউন, আনফালে বানৰ বিভীষিকাময় পৰিস্থিতিত থলুৱা শিল্পকৰ্মসমূহৰে পৰিয়াল পোহপাল দি অহা এইসকল লোকে হেৰুৱাব ধৰিছে অস্তিত্ব। উপযুক্ত বজাৰ আৰু সাম্প্ৰতিক সময়ৰ পৰিস্থিতিত এই শিল্পসমূহ এটাৰ পিছত এটাকৈ নিঃশেষ হ'ব ধৰিছে আৰু নামি আহিছে সংশয়। থলুৱা শিল্পকৰ্মসমূহৰ ভিতৰত বিশেষভাৱে ঐতিহ্য বহন কৰি অহা সৰ্থেবাৰীৰ কাঁহ শিল্পৰ প্ৰতি আজি নামি আহিছে ঘোৰ মানিশা। কৰোণাৰ পিছত এইবাৰ বানৰ কবলত পৰি চৰম দুৰ্যোগৰ মাজত আজিৰ কাঁহ শিল্প। চাওক আমাৰ এই বিশেষ প্ৰতিবেদন। অসম আৰু অসমীয়া জাতিৰ থলুৱা শিল্পৰ গৌৰৱময় ঐতিহ্য বহন কৰি অহা সৰ্থেবাৰীৰ কাঁহ শিল্পৰ প্ৰতি নামি আহিছে ভয়াৱহ দুৰ্যোগ। কৰোণা মহামাৰী আৰু লকডাউনে চৰম সংকটৰ মাজলৈ ঠেলি দিয়া সৰ্থেবাৰীৰ ঐতিহ্যমণ্ডিত কাঁহ শিল্পলৈ এইবাৰ দুৰ্যোগ নমাই আনিছে বানে। সৰ্থেবাৰীৰ চৌদিশ এতিয়া বানৰ কবলত। বানৰ কবলত পৰা সৰ্থেবাৰীত এনেদৰেই কাঁহৰ সামগ্ৰী নিৰ্মাণ কৰা গড়খালসমূহ ডুব গৈ আছে পানীৰ তলত। বানৰ কবলত পৰি এতিয়া চৰম দুৰ্দশাময় জীৱন পাৰ কৰিবলগীয়া হৈছে এই কাঁহ শিল্পীসকলে। পুৰুষানুক্ৰমে কেৱল কাঁহৰ সামগ্ৰী নিৰ্মাণ কৰিয়েই জীৱন জীৱিকা চলাই অহা সৰ্থেবাৰীৰ প্ৰায় 300খন গড়খালৰ সৈতে জড়িত প্ৰায় 2000 কাঁহ শিল্পীয়ে কেনেদৰে পৰিয়াল চলাইছে, কিদৰে চৰম দাৰিদ্ৰতাৰে জীৱন পাৰ কৰিছে তাৰ খবৰ লোৱাৰো যেন আহৰি নাই ৰজাঘৰ অথবা প্ৰজাঘৰৰো। গড়খালত বহি কাঁহৰ সামগ্ৰী নিৰ্মাণ নকৰিলে দুবেলা দুমুঠি ভাত যোগাৰ নহয় এই শিল্পীসকলৰ। আজিলৈকে চৰকাৰ অথবা প্ৰশাসনৰ লগতে কোনো জাতীয় দল, সংগঠন অথবা ৰাজনৈতিক নেতাই খবৰ নললে শিল্পীসকলৰ। কোনো দল সংগঠনেও মাত নামাতিলে অসমীয়া জাতিৰ গৌৰৱময় শিল্পটোৱে সন্মুখীন হোৱা সংকটৰ পৰা শিল্পটোক উদ্ধাৰৰ বাবে। চৰম দুৰৱস্থাৰ মাজেৰে জীৱন অতিবাহিত কৰা শিল্পীসকলৰ এতিয়া এসাঁজ ভাতৰ বাবে হাহাকাৰ কৰিবলগীয়া অৱস্থা। চীন, ভিয়েটনাম, জাপান, ভূটান, ম্যানমাৰ, থাইলেণ্ড, নেপালৰে সৈতে প্ৰভূত ব্যৱসায়িক সম্পৰ্ক থকা সৰ্থেবাৰীৰ কাঁহ শিল্পটো কৰোণাৰ প্ৰভাৱত লকডাউন আৰম্ভ হোৱাৰ দুমাহ পূৰ্বেই বন্ধ হৈ পৰিছিল। চীনত আৰম্ভ হোৱা কৰোণাৰ ফলত সকলো বাণিজ্যিক পথ বন্ধ হৈ পৰাৰ ফলত সেই তেতিয়াৰে পৰা বন্ধ হৈ পৰিছিল কাঁহ শিল্পৰ সামগ্ৰী নিৰ্মাণ কৰা গড়খালসমূহ। আমাৰ হাল তাৰমানে আমাৰ সৰ্থেবাৰী সভাততো আপোনাৰ ধৰক একমাহ বন্ধ হৈ থাকে, তাৰ পিছত লকডাউন হ'ল। সৰ্থেবাৰী সভাটো মাঘৰ মাহত হয়, মাঘৰ মাহৰ পিছত লকডাউন হ'ল। লকডাউন হোৱাৰ পিছত আপোনাৰ কাম চাম সব বন্ধ কৰি দিলাক, কাম বন্ধ কৰি দিলাক, তাৰপিছত বানপানী আহি এতিয়া এই অৱস্থা। তাৰমানে এতিয়া শিল্পীখিনি তাৰমানে ৰাতিপুৱাৰ পৰা গধূলিলৈকে কাম কৰি 300-400 টকা হাজিৰা পায় আৰু বজাৰত মানে বস্তু বাহানি কিনি ঘৰক লৈ গধূলি আৰু ৰাতিপুৱালৈকে আৰু কাম কৰে আৰু গধূলি বজাৰৰ। এনেহেন চিষ্টেমত আমাৰ মানুহখিনি চলি আছে। আমাৰ মাটি সম্পত্তি একো নাই সৰ্থেবাৰী মানুহখিনিৰ, একো লোৱা কোনো অহা নাই। এনেকৈ মানে পানীৰ তল যাই আছোঁ, কোনো চাব অহা নাই আমাক আজিলৈকে। আমাৰ এতিয়া কথা হ'ল কি, ঘৰৰ বাচন বৰ্তন বিক্ৰী কৰি বজাৰ কৰি আছে শেষ, তাৰমানে আৰু নাই আৰু এতিয়া তাৰমানে আৰু অৱস্থা আহিল একদম। বাচনো নাই আৰু শেষ, সোণা গহনা মাটি সম্পত্তিটো নাইয়ে, কাম কৰি খোৱা মানুহ, দিন হাজিৰা কৰি খোৱা মানুহ, শিল্পটোৱে নোহোৱাই যাব এনেকৈ যদি এই হৈ থাকে। আৰু যদি চৰকাৰে যদি একো ডিচিশ্যন আমাক যদি চকু মেলি নচয়, ডিচিশ্যন নলয়, তেতিয়াহ'লে শিল্পটো ধ্বংস আৰু বাকী ধ্বংস হবাৰ বাকী নাই, শেষে হৈছে এতিয়া বৰ্তমানৰ। এতিয়া মানুহখিনি সুখে মৰব, তাৰমানে সুখে সুখে মৰব। বেমাৰ আজাৰৰ কথা আছে, কি পঢ়া পাতিৰ কথা আছে, বহুত কথা আছে, চব শেষ হৈ গৈছে। তাৰমানে যাৰ যি আছে বিক্ৰী কৰি মানে খালাকে আৰু কিমান খাব, কিমান খাব আৰু, আহি বাতি বিক্ৰী কৰি হেৰি কৰি আছে, ভাত চাউল কিনি ভাত খাই আছে। এতিয়া নতুনকৈ আনবগে, আমি থকাখিনিকে গুৰুত্ব দিব পৰা নাই। আমাৰ থকাখিনিৰ কি অৱস্থা হৈছে সেইখিনিকে গুৰুত্ব দিব পৰা নাই। বাহিৰৰ ফাৰ অহা মানুহখিনিক কি গুৰুত্ব দিব, থকাখিনিৰ অৱস্থা কি হৈছে চাব আহিছে নেকি? আজি আমি কি অৱস্থাত পৰি আছোঁ, আজি 6-5 মাহ হ'ল, আজিকালি চাবা আহা নাই কাইও। ওচৰৰে আমাৰ মানে ওচৰৰে চামতা, বেলচৰ চামতা ওচৰৰে, কিন্তু আজিলৈকে আমি দেখা নাই ইয়াতে, তাৰমানে চন্দ্ৰমোহন পাটোৱাৰী খবৰ লোৱা নাই। এতিয়া তেখেতক মই এটা আহ্বান জনাওঁ যে সৰ্থেবাৰী কাঁহ শিল্পটোৰ ৰক্ষাৰ স্বাৰ্থত সোনকালে তাৰমানে কিবা এটা তেখেতে মানে কেনেকৈ জীৱিত হৈ থাকে এইটো বস্তু, আৰু মানুহখিনিক কিবা এটা তাৰমানে সাহাৰ্য হিচাপে দিলে। এতিয়া বানপানী এতিয়া তল যাই আছে, চব কাম বন্ধ হৈ আছে, মানুহখিনি সুখে মৰবা ধৰিছে।
গৰখাল সমূহ বন্ধ হৈ পৰাৰ লগতে বাণিজ্যিক পথ আৰু লেনদেন বন্ধ হৈ পৰাৰ ফলত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে কা শিল্পৰ সৈতে জড়িত প্ৰায় 15,000ৰো অধিক লোক ক্ষতিৰ সন্মুখীন হৈছে। এই ক্ষেত্ৰত ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক বিশেষ আঁচনি গ্ৰহণৰ আহ্বান জনাইছে কা শিল্পীসকলে। মুখ্যমন্ত্ৰী মাননীয় সৰ্বানন্দ ডাঙৰীয়া আৰু আমাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আমাৰ উদ্যোগ মন্ত্ৰী শ্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আমাৰ ওচৰতে মানে চন্দ্ৰমোহন পাটোৱাৰী আমাৰ ওচৰৰে তেখেতে যে তেখেতে শিল্পীগত কথাখিনি প্ৰত্যেক জানেই, ভালকৈ জানে। আৰু তেখেতেও কমচে কম গুৰুত্ব দিব লাগে, তেখেতেতো সহায় কৰিব পাৰে, একদম নিশ্চয় পাৰে। গতিকে মই আহ্বান কৰিছোঁ, চৰকাৰক আহ্বান কৰিছোঁ যে অতি সোনকালে শিল্পীকেন্দ্ৰীৰ জীয়াই থকাৰ কাৰণে কিবা এটা সাহায্য দিয়াৰ কাৰণে। বৰপেটাৰ প্ৰকাৰ্তি গুজাৰ ৰিপৰ্ট, নিউজ নেষ্ট। Newsnest, we are unstoppable.